চানক্য অভিযান ব্লগৰ নতুন দা ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ। আজি লোকেল এৰিয়াত এটা ভিডিঅ' বনাবলৈ আহিছোঁ। ঘৰৰ পৰা বৰ বেছি দূৰ নহয়। যেতিয়া মই ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ, এইবোৰ জেগাতে মানে ভিডিঅ' বনাই পেলাই ইউটিউব চেনেলটো গ্ৰ' কৰা হয়। আজি মই আহিছোঁ ঢেকিয়াল বুলি এটা জেগাত, আৰু ইয়াতে এখন ধুনীয়া হোটেল আছে, নামটো আছে হোটেল অভিনৱ বুলি, এখন দেখা পাইছে। তো মোক বহুতে কৈ থাকে যে গোলাঘাটৰ ওচৰত যদি ভাল হোটেল আছে পাৰিলে দেখাব বুলি। চ' আজি ভণ্টিয়ে মই গোলাঘাট যাবলৈ আহিছিলোঁ আৰু দুপৰীয়া সাঁজটো ইয়াতে খাই যাম বুলি আহিছোঁ। হোটেল অভিনৱ বুলি আছে, এইফালে হৈছে এইটো গোলাঘাট আৰু দেৰগাঁও যোৱা ৰাস্তাটো, এইটো দেখা পাইছে এইটো। আৰু যেতিয়া মই ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ, ইয়াত আহি ভিডিঅ' বনাইছিলোঁ, আখল বুলি আছে এখন, এখনো বহুত পপুলাৰ হয়। আখলৰ একদম অপজিটতে আছে হোটেল অভিনৱ বুলি, এয়া চব। আৰু এইটো হৈছে গোলাঘাটৰ পৰা দেৰগাঁও যোৱা ৰাস্তা, ৰাইট ছাইডে যদি যাব তেতিয়া আপোনাক দেৰগাঁও পাব, আৰু লেফ্ট ছাইডে গ'লে আপোনালোকে গোলাঘাট টাউন পাব। এইফালে যদি আপোনালোকে এইফালেদি হাইৱেদি গৈছে, তেতিয়াহ'লে আপোনালোকে যদি ধুনীয়াকৈ এসাঁজ খাম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকে হোটেল অভিনৱ সোমাব পাৰিব। আৰু এইটো হৈছে কণ্টেক্ট নাম্বাৰটো, দেখা পাইছে। একচুৱেলি ধৰক ঢেকিয়াল নহয়, গণকপুখুৰী বুলি কয়, একজেক্ট যোনটো লোকেশ্যন আছে সেইটো গণকপুখুৰী বুলি কয় এয়া। আৰু কি কি আইটেম পায় ইয়াতে তেওঁলোকে মেনুখন লগাই থৈছে, স্পেচিয়েলি ইয়াতে ভাত আৰু ৰুটি খাবলৈ মানুহ আহে। আজি অৱশ্যে আমি অলপ অহা দেৰি হ'ল, 4টামান বজাত আহিছোঁ, তো প্ৰায় এতিয়া ভিৰ ভাৰটো কমিছে, 4টামান বজাত অহা দেৰি হ'ল কাৰণে। আৰু ইয়াত মানে সেই দিনটোৰ যোনটো স্পেচিয়েল মেনু থাকে সেইটো ইয়াতে চাওক লিখা থাকে, দেখিছেনে ইয়াতে। এয়া হৈছে লেফ্ট ছাইডে কাউণ্টাৰটো, এইফালে কাউণ্টাৰটো আছে, আৰু এইফালে ইয়াতে বহিবলৈ ব্যৱস্থা কৰা আছে ৰাইট ছাইডে এইফালে। আৰু ধুনীয়া একদম হাৱা আহিব পৰা ব্যৱস্থা আছে, গৰমৰ দিনত আপোনালোকে আৰামত বহি পেলাই খাব পাৰিব। মেনুখন যিহেতু আপোনালোকক ষ্টাৰ্টিঙত দেখাইলোঁ যে মেনুখন এনেই মেনু হিচাপত নাই, তাত যেনেকৈ পষ্টাৰ যেনেকৈ মাৰি থোৱা আছে তেনেকৈ হয়। আৰু ভেজ থালি ইয়াত আপোনালোকে 60 টকাৰ পৰা খাব পাৰিব। আমি আজি ভেজ থালি দিওঁ আৰু লগতে মাছ মাংস কি অৰ্ডাৰ কৰোঁ চাওঁ। স্পেচিয়েলি মানুহে ইয়াতে ৰুটি আৰু ভাত খাবলৈ আহে, যিহেতু দুপৰীয়া সময়ত যদি হাইৱেদি যায়হি তেতিয়াহ'লে ইয়াতে সোমাই পেলাই আপোনালোকে এসাঁজ খাই যাব পাৰিব। এইফালে তেওঁলোকৰ কিটচেনটোত আহিছোঁ, এইফালে এইটো কি বনাই আছে, এইটো হাণ্ডি চিকেন বনাই থোৱা আছে এইফালে। তাৰপিছত ইয়াত কি আছে, মাছ পাতত দিয়া। তাৰপিছত এইফালে কি আছে, ইয়াতে পাৰ মাংস, মাছৰ পেটু ভাজি, একদম মানে ঘৰত যেনেকৈ বনায় তেনেকৈ ন, এইটো কি হাঁহৰ মাংস ন, এয়া হৈছে হাঁহৰ মাংস। তাৰপিছত কোনোবাই যদি মানে ফোন কৰি অৰ্ডাৰ কৰে তেতিয়া বনাই দিয়ে আপোনালোকে স্পেচিয়েলি বনাই দিওঁ। কোনোবাই যদি অৰ্ডাৰ দিব বিচাৰে তেনেকে ফোন কৰিলে হ'ল। আপোনালোকৰ কিমান টাইমৰ পৰা ষ্টাৰ্টিং হয়? 11 বজাৰ পৰা। আৰু ৰাতি কিমান টাইমত থাকে? ৰাতি আমি 10টামান বজাত। ছানডে খোলা থাকে নে? ছানডে খোলা থাকে। মানে 24x7 খোলা থাকে। তো এইখিনি হৈছে, এতিয়া আমি থালিখন অৰ্ডাৰ কৰিলোঁ, তাৰপিছত আপোনাক দেখাই আছোঁ। আৰু এয়া ফাইনেলি আমাৰ যি থালি আছে, থালিখন আহি গ'ল। কিমানখিনি আইটেম ৰাখিছেনে ইয়াতে আপোনালোকে, মানে থলুৱা যোন যিখিনি বস্তু আছে গোটেইখিনি আপোনালোকে এভেইলেবল পাই যাব। লাই, হাঁহ, গাহৰি, চিকেন, পাতত দিয়া মাছ, এইটো পাতত দিয়া মাছ নি বাইদেউ, এইটো কি দাইল হয়, মচুৰ দাইল ন, এইটো কি হয়, এয়া হাঁহৰ মাংস চাওক, কি ধুনীয়াকৈ একদম তেলীয়াকৈ বনাইছে চাওক। তাৰপিছত এয়া কি হয়, এইটো হাঁহ চেম ন, এইটো এয়া গাহৰি, এইটো কিহৰ লগত বনাইছে, খৰিচা নেকি, খৰিচাৰ লগত, এইটো কি পাৰ আৰু কলডিল, কি ধুনীয়া কালাৰ চাওক, মানে ইয়াত অসমীয়া খানা গোটেইখিনি আপোনালোকে ইয়াত এভেইলেবল থাকে ন। তাৰপিছত এইটো কি হয়, এইটো হাণ্ডি চিকেন ন, এইটো এইটো টেকেলি দি পেলাই ধুনীয়াকৈ চিকেন বনাইছে চাওক। আৰু এইফালে হৈছে বইল মাছ ন, এই খৰিচা দি আছে নেকি, এইটো খৰিচা দি পেলাই বনাইছে। আৰু ভেজ থালিখিনি কি কি আছে, এইটো এইটো আপুনি যে কৈছিলে কিখিনি ন, পেটু ভাজি সেনেকুৱা বোলে, এইটো হ'ল শুকান মাছৰ চাটনি, এইটো আপোনাৰ কচু পিটিকা, বেঙেনা আৰু মানে পেটু ভাজি, হয় হয়, এইটো আলু শুকান, সৰু আলু ভাজি, ৰঙালাও ভাজি, বন্ধাকবি, হয়, তাৰপিছতে আপোনাৰ কচু আৰু মাছৰ মাথা দি পেলাই, হয় হয়, আৰু কি চাটনি, এইটো নৰসিংহ আৰু বুটৰ চাটনি, হয় হয়। এইখন আছে থালিখন চাওক, মানে আপোনালোকে যি যি বিচাৰে গোটেইখিনি পাই যাব, হাঁহ, পাৰ, ছাগলী, গাহৰি গোটেইখিনি আছে, মাছ আছে ভাল চাওক। এয়া ইয়াৰ উপৰি যদি আপোনালোকে কি হৈছিলে, শিঙি মাছ আৰু মাগুৰ মাছ ন, এইবিলাক অৰ্ডাৰ কৰি ল'ব লাগে নেকি, পাই যায় শিঙি মাছ আৰু মাগুৰ মাছৰ জোল পোৱা যায় ন, হয় হয়। চ' লোকেল মানে ইয়াত গাঁৱলীয়া যোনবিলাক থলুৱা খানা আছে সেইবিলাক আপোনালোকে পাই যাব। তো এতিয়া থালিখন টেষ্ট কৰিব লাগিছেনে কিমানখিনি আইটেম আহিছে। আপোনালোকে যদি গোলাঘাটত যদি ধুনীয়া এখন হোটেল বিচাৰি ফুৰিছে য'ত অসমীয়া খানা খাব পাৰি, তেতিয়াহ'লে আপোনালোকে হোটেল অভিনৱত আহিব পাৰিব। গণকপুখুৰী একদম ৰাস্তা কাষতে হয় মেইন ৰাস্তা। চ' এফালৰ পৰা আমি টেষ্ট কৰি যাম, প্ৰথমতে যোনখন ভেজ থালি আছে ভেজ থালিখন টেষ্ট কৰিম, এয়া চ
এইটো চাটনিটো অকণমান ছাইড কৰিছোঁ, একটু ভাজিটো খাই চাওঁ। এয়া বন্ধাকবি ভাজি আছে, তাৰ এইটো এটা ৰঙালাও ভাজিটো টেষ্ট কৰি চাওঁ। ৰঙালাও ভাজি থকা হ'লে পাপৰ আছে, সৰু আলু ভাজিছে চব, চাটনিটো খাই চাওঁ। বাহ, চাটনি ধুনীয়া বনাইছে। আৰু এয়াটো কচু হ'বলা, মাছৰ পেটটো কচু বৰ ধুনীয়া লাগিছে খাই, অকণমান তিতাটাও আছে। এয়া আৰু লগতে এইটো শুকান মাছৰ চাটনি হয়, মাছৰ এইকেইটা বহুত ভাল ভাল লাগিছে খাই পেলাই, আপোনালোকে আহিলে ট্ৰাই কৰিব এইকেইটা। এইটো এটা ভাজি হয়, এইটো ভাল লাগিছে, মাছৰকেইটা ভাল লাগিলে খাই দেই। বুট দালি এটা আছে, এইটো ৰুটিৰ লগত দিয়ে, থালিখনো থাকে, বুট দালি তাৰপিছত ৰাজমা এনেকৈ মিক্স আছে। ত' এতিয়া এইটো হাণ্ডি চিকেনটো যোনটো আছে সেইটো ট্ৰাই কৰি চাম। ভেজ থালিখন কিন্তু মজা হয়, 60 rupees পূৰা ৱৰ্থ ইট হয়, আপোনালোকে ডেফিনেটলি ট্ৰাই কৰিব। ৰঙালাও ভাজিখন ফিনিছ কৰি লওঁ, ইমান ধুনীয়া বনাইছে। ধুনীয়া আৰু মিঠা। এতিয়া যোনটো হাণ্ডি চিকেন আছে সেইকেইটা খাই যাম, ভেজ থালিখন মজা লাগিলে, আপোনালোকে ডেফিনেটলি ট্ৰাই কৰিব। ইয়াৰ চাওক হাণ্ডি চিকেনটো হয়, গোন্ধ ধুনীয়া আহিছে, এতিয়া গৰম মছলা ধুনীয়া এটা ফ্লেভাৰ আহিছে। মই বোলে অৱশ্যে গ্ৰেভিটোৱে খাম, মাংসটো অলপ এৰিছোঁ মানে, মই গ্ৰেভিটোকে সানি খাওঁ, সেই খাই লওঁ। কচু অলপ দিবচোন, এয়া গৰম মছলা ফ্লেভাৰটো অলপ ষ্ট্ৰংকৈ আছে, ভাল লাগিছে খাই। পাৰ মাংসটো খাই চাওঁ, এইটো নেচক ওচৰলৈ না কি ধুনীয়াকৈ বনাই চাওক, একদম কলডিলৰ লগত, কলডিলটো সানি লওঁ অলপ, ইয়াতে নিদিওঁ অকণমান, এয়া কলডিল পাৰ, পাৰটো ধুনীয়া স্মগি ফ্লেভাৰ আছে, বা বিহুৰ সময়ত কলডিল পাৰ খোৱা মজাই বেলেগ। এইটো এইটো আপোনালোকে ডেফিনেটলি ট্ৰাই কৰিব, আহে যদি এই কলডিল পাৰটো আপোনালোকে আহিলে ডেফিনেটলি ট্ৰাই কৰিব, বহুত ধুনীয়া বনাইছে, সঁচা কথা কৈছোঁ, ধুনীয়া স্মগি ফ্লেভাৰ এটা আছে নহয়। মুখত দিয়া মাত্ৰ ভাল লাগি গৈছে স্মগি ফ্লেভাৰটোৰ কাৰণে, ৱাও, পাৰটো কিন্তু আল্টিমেট বনিছে, আল্টিমেট মানে। ইমান দিয়কচোন, এইটো আৰু কিবা এটা ভাজি এটা দিছিলে, কি আছিলে, এইটো কচু নেকি, নহয় আৰু এটা যে আছিলে যে অঁ মাছ দিয়া এটা আছিলে যে, সেইটোৱে নি, অঁ ঠিক আছে হ'ব, নহয় নহয় এইটো দিব, অকণ পেটু নেকি, পেটু অকণ দিব, অঁ তাৰ অকণ দিব, পাৰ খালোঁ, তাৰপিছতে হাঁহটো টেষ্ট কৰি চাওঁ, চাওক কি ধুনীয়াকৈ তেল তেল বিৰিং আছে, এইটো আলুটো টেষ্ট কৰি চাওঁ, হাঁহটো ভালে লাগিছে, অঁ তাৰ অকণমান দেখোন বেঙেনা পিঠো, এনেই হ'ব, অঁ হ'ব।
অকণমান দিওঁ আৰু হাতো ধুনীয়া হৈছে টেষ্টটো মই জোলটো খাই যাওঁ ভণ্টিয়ে মাংসটো খাব এইটো কোমোৰা আছে লগত অকণমান দিয়ক ইয়াতে হ'ব আৰু কোন লাগে হৈ যাব দিয়ক পাওঁ অকণমান সেয়া হাঁহ আৰু পাৰটো মজা হৈছে মাছ পাৰত দিয়া হয় মাছ অলপ টেষ্ট কৰি চাওঁ ৰাখক অলপ নিমখ চুপি লওঁ এতিয়া যোনটো বইল মাছ আছে বইলটো খাই চাওঁ মাছটোৱে খাই চাওঁ মই নহ'লে বেম্বুচুত দিয়া আছে সেইটো মাছটো পুৰা ৰিফ্ৰেছিং হয় খৰিচা দি পেলাই বনাইছে ভাল বনাইছে মাছটো ৰিয়েলি টেষ্টি হৈছে মাছটো খাই খাবলৈ তাৰপিছত এইটো মাটনটো ট্ৰাই কৰি চাওঁ যিখিনি কি ধুনীয়া আছে একদম লাল লাল গ্ৰেভি এয়া গ্ৰেভিটো অলপ চুইটাৰ চাইডত আছে পিঁয়াজ দি পেলাই বনাইছে ধুনীয়াকৈ আমি যিমান পাৰোঁ ফিনিছ কৰি লওঁ থালিখন অভাৰঅল মজা হয় স্পেচিয়েলি মোৰ যোনটো পাৰ মাংস আছে আৰু হাঁহ মাংসটো বহুত ধুনীয়া লাগিলে আৰু এই চাটনিকেইটা যে বহুত ধুনীয়া বনাইছে আৰু ভেজ থালিখনো পূৰা ৱৰ্থ ইট হয় বইল মাছটো ধুনীয়া একদম ৰিফ্ৰেছিং হয় চ' আপোনালোকে যদি গোলাঘাটৰ পৰা দেৰগাঁও বা দেৰগাঁও পৰা গোলাঘাট যাওঁতে যদি ধুনীয়া এখন ৰেষ্টুৰেণ্ট বা হোটেল বিচাৰি ফুৰিছে তেতিয়াহ'লে আপোনালোকে হোটেল অভিনৱত সোমাব পাৰিব লোকেশ্যনটো মই ডিছক্ৰিপশ্যন দিয়া আছে একদম গণকপুখুৰীৰ ওচৰতে হয় চ' আজিলৈ আহিছে তাতে সদায় কথা নিজৰ বিচাৰিব ভগৱান নাম লোক কাম কৰি যাব এদিন এদিন সফল হ'ব আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।